di lalu tola sabi asa musot nibon wara suwe babi suwe de lo jabo poe professional su hole to aji pra cycle tackle ma mate koilo hol ekdom maza ko senot tel sel di fuel sul maza ke ekdom thina sina di manda chalia ke mane ekdom Kala gogo ya hatsa gogo sta kahil, moza. To eti ami jam, pertama kau jam, bawa pukui. To aji mung nikle sa guide koi bo. Halo. Ati beni naja, ati beni agot ya, ahi mili full ekba. To aku packing packing na, efale deta. Oke jam diok. Bye. Oke bye bye. To goi thakun pertama jam bor pukui tapi saya dah kaya su kot kene kaya jam hibodol bisnudol sob to tau no maze maze goi asu etia bor pukui hibohagor to finally saya log itu bor pukui kali hati jam tadi dekhi gosi lu bohut dangor hoy तो भितरले ताई कोई सम हुमा बोले मजा हवा आही असे पुरा ठंडा ठंडा तो आमी फाइनली एंट्रेंस गेट पाए गलु हे लुइखन पॉलीगन प्लस ह्यूज दिलोलु तला साबी असे मुसत निबनवारे सुवे भाबी सुवे दे लय जाबो पयबो प्रोफेशनल सु होले तो एतिया गय थाकु आमी एंट्रेंस दि हुमा मेफले बहुत मानु भी आरो एनेकाटा परिवेश माने पुरा हावा आही आसे माने तो बहुत रिलीफ फील कइसु इमान दिन साइकल चलायसले बोलक एतिया तो निखले से गाइड कइबो आरो ए गुते पुखुरी तो आपना सायु राउंड तो साबो गले बुला एप्रोक्सिमेटली 4 किलोमीटर होय 3.7 मान होय आरो 4 किलोमीटर बिले धइबो पायो किंतु आपना लगे बितक न कइबो आरो एटा माने वैशिष्ट्य कि बर पुखुरी पुरा आपना बुले माटी तो खानी এফালে সাইডতে আছে এফালে হিবোডল ডেভিডল ডেভিডলটো আহিছে না না এইটো ডেভিডল আৰু প্লাছ এফালে বিষ্ণুডল ইয়াত মানে ভেটি উঠাইছিলে তা হেতু খনা কানে এটো হৈছে বৰ কই আৰু এটো আহোম ৰজা হলে খনা তো বলক ভিতৰত গৈছাও আৰু গুতে ৰাউণ্ডটো আমি পাইলে এক পাক মাৰিম সাইকেল লৈ মজা কৈ এতিয়া বৰপুখৰীটো একগ্ৰাউণ্ড মাইম আমি দুটাই তাৰপিছত চাইলং কলৈ যাওঁ অকে বলক তেতিয়াহ'লে কি মানে হাৱা কৈছো নহয় মজা একদম হাৱা বতাহ এটা আহি আছিলে মই আহিবই মন যোৱা নাছিলে মানে তো গৈ থাকোঁ Jazabori, mon khutho, jazabori, mon bisitro, jazabori.
মধুময় এই জীবন লভিছো এবারে তাকে কিয়। বৰপুখুৰীটো এক ৰাউণ্ড মাৰি এতিয়া আমি যাওঁ শিৱদৌল, দেৱীদৌল আৰু এফালে বিষ্ণুদৌল। তো বলক, তো ইউ ব্লগ বনাই আছে নিখিলেশ ভাইটি, ইয়াৰ চেনেলটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিম মই মজাকৈ। আৰু এটা ভাল লাগিছে, কৰোণা হৈ যোৱাৰ কাৰণে, লকডাউন হৈ যোৱাৰ কাৰণে মানুহৰ প্ৰভাৱটো বহুত কম। তো যদি মানুহ হোৱাহেঁতেন নিখিলেশে কোৱামতে বহুত ভিৰ হ'লহেঁতেন, তো আমি ভালকৈ চাবলৈ নাপালোহেঁতেন। তো এতিয়া ভাল লাগিছে আৰু পূৰা মজা মজা বতাহ মাৰি আছে, একদম কি ক'ম আৰু। এভাল চাওক, যদি বিশ্বাস মানে পাত লৈ আছে, বুজিছেনে, পাতবোৰ লৈ আছে কেনেকৈ এইয়া। আৰু কৈছিলোৱে তাৰ ছাইডৰ আপোনাৰ বৰপুখুৰী, এতিয়া যি দেখি আছে সেইটো হৈছে বৰপুখুৰী। বৰপুখুৰীৰ পৰা মাটি খান্দি এই তিনিটা দল বনাবলৈ যোনটো ভেটি উঠাইছিলে, আমি য'ত ভৰি দি আছোঁ এতিয়া, তাৰ পৰা মাটি খান্দি ইয়াত ভেটি উঠাইছিল। আৰু শিৱদৌলটো বনাইছিলে অম্বিকাগিৰি ৰাণী, ৰাণীয়ে বনাইছিলে, অম্বিকাগিৰি ৰাণী। তো কিছুমান অকণমান ভুল চুল হ'ব পাৰে, তো বেয়া চেয়া নাপাব, কাৰণ ইমান এটা মানে জেনেৰেল নলেজত মই জিৰ' ক'বলৈ গ'লৈ। আৰু এইফালে হৈছে বিষ্ণুদৌল দেই, সেইটো আগত হৈছে ইয়াত দেৱীদৌল। তো ইয়াত বিশেষ দেখাবলৈ নাই, ইয়াত মানুহবোৰ আহে সেৱা লয়, তাৰপিছত তো যায় আৰু। তো এতিয়া মানুহ বহুত কম হয়, এতিয়া বৰপুখুৰীতে মানুহ বেছি হৈছে, কাৰণ পূৰা হাৱা মাৰি আছে মানে। তো এতিয়া যাওঁ ৰংঘৰ। অ'কে, এতিয়া বাই বাই ভণ্টি, বাই বাই। তো ভণ্টিক লগ পালোঁ, ভণ্টিয়ে আমাৰ চেনেল টেনেল চাব, অ'কে বাই, চাব হা, অ'কে। তো এতিয়া আমি যাম ডাইৰেক্ট ৰংঘৰ। এই দলংখন দেখিছে, আমি শিৱদৌলৰ পৰা ৰংঘৰলৈ আহি থাকোঁতে মাজত এখন দলং লগ পালোঁ। এই দলংখনৰ বহুত কথা আছে, তো নিখিলেশে এতিয়া ক'ব, মোক ভালকৈ বুজাই দিব কি কৰে কি কৰে। মই আগতে শুনি আছিলোঁ, বহুতৰ ভিডিঅ'ত দেখিছিলোঁ, কিন্তু আজি নিজে আহি দেখিলোঁ। নিখিলেশে ইয়াৰ হিষ্ট্ৰীটো ক'ব আমাক, ভালকৈ কোৱাচোন কি। এইখন আছে শিৱসাগৰ আপোনাৰ দিখৌ ওপৰত থকা কপি লগা দলং, কপি লগা দলং বুলি ইয়াক এইকাৰণে কয়, ইয়াত আপুনি দেখিব সেই ওপৰত ফালে দুটা ফুইল আছে, ফুলকেইটা দেখিছে তাকে, সেইকেইটা কপি বুলি কয়, কপি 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 লগা দলং। আগৰ দিনত আপোনাৰ ব্ৰিটিছৰ দিনত চাহপাত নিবলৈ জাহাজবোৰ আহিছিলে, তেতিয়া এইবিলাক দলং, এইখন দলং যে নতুনকে বনোৱা, এইখনে দলং আছিলে দিখৌ ওপৰত। যেতিয়া জাহাজবোৰ আহে কি কৰে, এই ওপৰৰ সেইটো কণ্ট্ৰল ৰুম, ওপৰৰ কণ্ট্ৰল ৰুম, সেই কণ্ট্ৰল ৰুমৰ পৰা দলংখনৰ মাজৰ পাৰ্টটো ওপৰলৈ দাঙি দিয়ে, দলংখন আকৌ আপোনাৰ এই জাহাজখন পাৰ হৈ যায়, ঠিক তেনেকে আকৌ নিজৰ জেগালৈ নামি যায়, মানে নমাই দিয়ে, জাহাজখন পাৰ হোৱা টাইমত আপ ডাউন কৰি দিয়ে। ব্ৰিটিছৰ কেনেকা মাথা চাওক, আৰু কিন্তু এতিয়া দলংখন মাজৰ পাৰ্টটো দিয়ে, এতিয়াও মানে মানুহ গৈ থাকিব পৰা অৱস্থাত আছে, মানে মাজত অখন অকমান খেলি হেৰি হৈছে, এইবিলাকৰ ওপৰত যথেষ্টখিনি কাম কৰিবলগা হৈ আছে, মানে বহুত অৱস্থাটো বেয়া হৈ গৈছে দলংখনৰ। তাকে আমাৰ মানুহবিলাকে লগে ভাগে কামটো মানে কৰাব লাগে, কাৰণ কেলৈ এইবিলাক এতিয়া চাবলৈ মানুহ বহুত দূৰৰ পৰা আমাৰ ইয়ালৈ আহে, সেই বস্তুখিনি আমি অসমৰ আমাৰ সম্পদ, এইখিনি আমি ভালকেনে থ'ব লাগে, তেতিয়া আৰু মানুহ আমাৰ ইয়াত নাম হ'ব, জেগাটো চাবলৈ আহিব ভাল হ'ব। আগতে বিহুৱে চিহুৱে শুনিছে চাগে, দিখৌ কপি লগা দলং বুলি বহুত বিহু গান আছে, মানে আগতে বিহুত খুব গায়। আৰু এই নদীখনৰ নাম হৈছে দিখৌ নৈ, দিখৌ নৈ এৰিব নোৱাৰো, জাজি নৈ এৰিব নোৱাৰো, এইখনে হৈছে দিখৌ নৈ। আৰু কাহিনীটো গম পালে তো ভাবি চাওক, আগৰ দিনত ব্ৰিটিছৰ যদি আমি সম্পদবোৰ এতিয়া ৰাখি থওঁ আৰু কিছুমান পৰ্যটন আহে এইবোৰকে চাবলৈ, এতিয়া যদি আমি ইয়াত ভালকৈ যদি এখন ৰিপেয়াৰিং কৰা যায় কি ধুনীয়া হ'ব। চ' আমাৰতো একো হাত নাই চৰকাৰ লগত, কোনোবা যদি আছে অকণমান কিবা কৰিব। অ'কে, কেছটো গম পালে, এতিয়া আমি গৈ থাকিম ৰংঘৰ ফালে। তো ফাইনেলি ৰংঘৰ দেখা পাইছে আগত, মোৰ মতে নিশ্চয় ভিতৰত সোমাবলৈ নোৱাৰিম চাগে, কৰোণা প্ৰট'কল কিবা কিবি বহুত আছে। ফাইনেলি পেডেল মাৰি মাৰি ৰংঘৰ,
তো ফাইনালি আকো পার্কিং কইলু ইয়াত তো ভিতর হমাব নি দিয়ে করোনা প্রটোকল মতে এতিয়া লগন বন্ধ আছে এফালে সক মজা কই এয়া রংঘ নিখলেছে ইয়া বিষয় কব অল হিস্তি মোটো ইমান জনাইল নরস নাই মানে হিস্তি বিষয় না জানো ইমান বুরঞ্জি মই জিরো একদম তো ই কব ইতিয়া অল মই সুদিম একবার দেখাই দিছো আপনার মজা কই এইফালে চাও ম জুস এইকেইটা দেখিছে নাই জানো এইফালে ম জুস মজা মানে একদম তো এতিয়া আমি দুটা ইয়াত বহি ললো ফ্রন্টতে ভিতরতে যাব ন তো এতিয়া নেকলেসে অলপ কব হিস্ট্রি অলপ রংগর আসলে রং মানে হয়েছে রং ধেমালি ইয়াত আমার রং ধেমালি আহোম কালত যেহেতু গোটেই শিবসাগর আহোম দিনের এখন রাজধানী আর ইয়ারে গোটেই প্রায়খিনি আপনার রজার যিমানখিনি সম্পদ আছে ইয়াতে আছে তো রংঘরও তার ভিতর এটা এটা রংঘরটো ইয়াত কি হয়েছিল এই রংঘরত বহি রজা সকলে রং ধেমালি উপভোগ করেছিল বা বিভিন্ন ধরনের খেল ধোলা যি হয় মজুজ বা আপনার এই আগের দিনের রজার দিন যি খেল হয়েছিল মুঠতে খেলবিল এই রজাখিনি এই সম্মুখত দেখব আপনাদের এইফালে দেখা দিব একবার এই এখন দেখিছে এখন গ্রাউন্ড আছে এখন ফিল্ড এই ফিল্ডখনতে খেলবিল হয়েছিল আর রজায় মানে এইখন আছে স্টেডিয়াম স্টেডিয়াম সেইটো আছে পেভিলিয়ন ঠিক তেনেকে পেভিলিয়নত বহি যেনেকে আমি মানে উপভোগ কৰো তেনেকে আগৰ দিনৰ ৰজাবিলাকে ইয়াত সেই পেভিলিয়নত বহি ৰং খেল উপভোগ কৰে আসল কথাটো সেইটো মানে সেইকাৰণে ইয়াক কয় ৰং ঘৰ ইয়াতে ৰং ধেমালি সব যিমান যি হয় খেল ধূলা সব ইয়াত হয় আৰু ৰজাই সেই ওপৰৰ পৰা বহি উপভোগ কৰে উপভোগ কৰে তাৰ কাৰণে এখন আছে ৰংঘৰ গানো আছিলে ৰংঘৰ বাকৰিত বহুত গান আছে তো এতিয়া বুজি পালে তো আগৰ দিনৰ ৰজা সকলে তো ৰংঘৰৰ ওপৰত বহি মেলি আগফালে যি মানে মল্ল যুঁজ হওক ম যুঁজ হওক যিয়ে নহওক মানে যিমানখিনি ৰং ধেমালি আছিলে আমাৰ ঐতিহাসিক সকলোবোৰ উপভোগ কৰিছিলে তাৰ কাৰণে ঘৰ ঘৰ বুলি কৈছে এই ঘৰটোৰ নাম হল ৰংঘৰ আৰু আছে শিৱসাগৰ অসমৰ ঐতিহাসিক ৰাজধানী আমি জয়সাগর পুখুরী আহি আছিলো তো জয়সাগর পুখুরী সাইড যাওতে সাইডতে পালো জয়দৌল জয়দৌল আহিছে নাই আহিছে নাই এইটো তো ভিতর নুসুমাও আর লাইক জয়সাগর পুখুরী যাম কারণ সময় বহুত কম হল কারণ সন্ধ্যা সময় এইটা হচ্ছে জয়দৌল জয়সাগর পুখুরী পারত ইফালে আহিছে জয়সাগর পুখুরী আৰু আগত আছে এতিয়া নিখলেশ্বৰ কলেজ শিৱসাগৰ কলেজ মজা পৰিৱেশ মানে এইফালে চাইকেল চলাই আছে সকলোৱে ভাইটি পাতি চাইকেল জিন্দাবাদ ফাইনেলি জয়সাগৰ পুখুৰী পেডেল মাৰি মাৰি আগত বৰ ডাঙৰ স্পীড ব্ৰেকাৰ এটা কাৰণ এইখন হৈছে শিৱসাগৰ কলেজ জয়সাগৰ পুখুৰী পাৰত শিৱসাগৰ কলেজ পাতি চাইকেল জিন্দাবাদ জয় অসম হাঁহি দিয়া নাই পাম হাঁহি দিয়া হাঁহি হাঁহি দিয়া এপাক হাঁহি দিয়াচোন কংস গোটা হা ওকে বাই বাই জয় অসম
এতিয়া জয়সাগর পুখুরি অলপ হিস্ট্রি কব মানে বুরঞ্জী কব আমার নিখিলেছে ইয়া হিস্ট্রিটো আসলে কি মানে আমি যিমান তোলাকে গম পাও এটো শুদ্ধ হব পায় নহব পায় কিন্তু শুনিছোহে বলি মানে দেউতা মায়ে কোৱাটো আৰু মানে মই এটো যে শিয়র বুলি নকওঁ ইয়াতে সু মাজতে আছিলে কেতকোৱা গছ সু মাজত একদম পুখুরীটো সু মাজত কেতকোৱা গছ আৰু ইমান ডাঙৰ পুখুরী এটা নহয় তেতিয়া এখন আপোনাৰ পথাৰ আছিলে মানে গুটে পুখুরীটো এখন পথাৰ আছিলে প্ৰথম আছিলে এখন জয়মতীক শাস্তি দিছিলে যে সেই শাস্তি দিয়া জেগাটোৱে বোলে এই পুখুরীটো একেবাৰে সু মাজত আছে মানে যোনজোপা কেতকোৱা গছ আছিলে কেতকোৱা গছজোপা একদম পুখুরীটো সু মাজত তাৰপৰা সেই পুখুরীটো সেই আপোনাৰ কেতকোৱা গছজোপাকে আপোনাৰ চেণ্টাৰ লৈ তাক কিনাৰে কিনাৰে এটা পুখুৰী খান্দিছিলে ওহো আৰু পুখুৰীটো কিমান ডাঙৰ সেইটো চাওক আৰু